পাই গলো হি মই ঘৰ ৱাও আৰু এটা প্লেট লগাই দিছি ৱা ভিউ টু মেৰা মা বাইক খিনি একদম ফ্ৰন্টত হেতু আমি থকা কটেজটো ভালুকপুং তো আমি যোৱাকালি ৰাতি আমি ভালুকপুঙলৈ আহি গ'লোঁ তো ভালুকপুং আহি পেলাই আমি আজি এটা কটেজত ষ্টে কৰিলোঁ তো যোৱাকালি ৰাতি যোনটো আমি চাইছিলোঁগৈ কটেজটো মোৰ ভিডিঅ'ত দেখাইছিলোঁ যে তো মানে সেই তাত মানে ঠিকেই আছিলে কিন্তু তাত ৰুম মানে ইমান ডাঙৰ নাই তো দুটা দুটাকে আমি ডাবল ৰুম ল'ব লাগিব আৰু তেনেকৈ আমি থাকিবলৈ মন নাছিলে আমাৰ লগতে থাকিব মন আছিলে তো সেইটো কাৰণে আমি ইয়াত আহিলোঁ এই ভালুকপুঙৰ আৰু এটা আছে প্ৰশান্তি কটেজ বুলি এটা আছে তো এই কটেজত আহিলোঁ তো ইয়াতে থাকিলোঁ আৰু একদম বহুত ধুনীয়া মানে একদম এইপিনে নদী আৰু পাহাৰ আছে এইফালে একদম পূৰা ধুনীয়া গাৰ্ডেন চাৰ্ডেন আছে একদম মজা মানে জেগাডোখৰ মই দেখাই আছোঁ এইকেইটাই ৰুম হয় আমাৰ একচুৱেলি এইখিনি গভৰ্ণমেণ্টৰে হয় নেকি মানে এইফালে আছে তাৰ সেই চাইডে এইবিলাক কটেজ আছে সেইবিলাক তেনেকৈ ইয়াত থাকিব পাৰি মানে ৰুমবিলাকত আৰু ইয়াত বহি মেলি পূৰা ধুনীয়াকৈ চাই ৱাই পিনা চাহিয়ে চাহ সন্তোষ পূৰা চাহ খোৱাত ব্যস্ত আৰু সেইফালে আছে নদীখন সেইখন নদীখন আমি যোনখন একদম পাহাৰৰ ওপৰৰ পৰা পাই পাই আহি আছিলোঁ এই নদীখনেই হয় এখন তো আহি আছে সেইবিলাক একদম পাহাৰবিলাকে আমি পাৰ হৈ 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 আহি আছোঁ আৰু তো ধুনীয়া হয় নাই জেগাডোখৰ বাৰু মজা ন তো আজি আমাৰ ডে ফাইভ নে আজি ছিক্স ছয় নম্বৰ দিন ন আজি অঁ য়েছ তো ডে ইজ আৱাৰ ডে ছিক্স তো আজি ডে ছিক্স তো আজি আমি ৰিটাৰ্ণ হ'ম ঘৰলৈ তো ঘৰলৈ আজি ৰিটাৰ্ণ হ'ম তাকে চাওঁ কোনফালেদি যাওঁ হয়তো আমি লখিমপুৰ হৈ যাম বুলি ভাবিছোঁ কাৰণ কেলৈ যদি কাজিৰঙা হৈ যাওঁ কাজিৰঙাত স্পীড লিমিট 40 মানে কিলোমিটাৰ মেইনটেইন কৰিব লাগে নহ'লে মানেতো চালান কাট খাই যায় চবেই জানে 5,000 টকা চালান কাট খাই যাব তো সেইবিলাক ৰিস্ক ল'বলৈও মন নাই আৰু আজি যাওঁতে অলপ ভাবিছোঁ একে নন ষ্টপ মানে একেলঠেৰি যাম যাতে মানে জলদি পাওঁগৈ ঘৰ তো সেইটো কাৰণে আমি লখিমপুৰ হৈ যামগৈ তো তেজপুৰ হৈ পেলাই আমি এইপিনে কাজিৰঙা হৈ সেইটো চাইড নাযাওঁ সেইটো কাৰণে এতিয়া চাহ এটা খাই লওঁ এইপিনে চাহৰ লগত খাম আপেল কালি লৈ আহিছিলোঁ একদম পূৰা অৰুণাচলী আপেল তো বিন্দাছকৈ খাই বৈ লওঁ আৰু তাৰপিছত কি হয় দেখা যায় একদম এই তলৰ পৰা ভিউটো ইয়াত আমাৰ বাইক এইটো হৈ গ'ল হৈ গেষ্ট হাউচ এইফালে আমি যাম এতিয়া এই পাৰ্কখনত এই চাইডে এনেকৈ গৈ পেলাই ইহঁতৰ ৰেষ্টুৰেণ্ট এখনো আছে সেইডোখৰত সেইখন ৰেষ্টুৰেণ্ট হয় তো ইয়াত আহিলে মানে চব গোটেইখিনি ফেচিলিটিয়ে পোৱা যায় মানে ৰেষ্টুৰেণ্ট আছে পাৰ্ক আছে থাকিবলৈ জেগা আছে মানে বিন্দাছ জেগা এইবিলাক কটেজবিলাক এই কটেজবোৰো থাকিব পাৰি এইকেইটা যোনকেইটা কটেজ মই সুধিলোঁ ল'ৰাজনক তো কৈছে মানে এটা ড্ৰয়িং ৰুম আৰু এটা বেডৰুম তো দুটা ৰুম আছে দুটা ৰুমত প্ৰায় 2,300 মানকৈ লয় আৰু থাকিবলৈও ভাল দুটাকৈ থাকিব পাৰি দুটা ৰুমত তেনেকুৱা আৰু এতিয়া আমি উঠিম এইটো ওপৰত ফ্ৰণ্টত সেইটো আমি থকা কটেজটো এইখন নদীখন এইখিনিত আৰু এটা জেগা আছে বহিবলৈ চকী টকী আছে বিন্দাছকে একদম সেইফালে পূৰা ধুনীয়াকৈ ইয়াৰ পৰা দেখা গৈছে জেগাডোখৰ অ'কে থেংক ইউ আজি দাদা ঘৰলৈ ডিব্ৰুগড় 7 দিন হৈ গ'ল হা হা নাই পাৰি যাম আজি হা ঠিক আছে আহিছোঁ হ'ব অঁ ঠিক আছে তো ফাইনেলি আমি ওলাই দিলোঁ প্ৰশান্তি কটেজৰ পৰা আৰু প্ৰশান্তি কটেজৰ পৰা ওলাই এতিয়া আমি ভালুকপুং টাউনত ব্ৰেকফাষ্ট কৰিম মানে কিবা কিবি খাই ল'ম খাই বৈ পেলাই আমি একদম ধুনীয়াকৈ ওলাই দিম ঘৰৰ কাৰণে আৰু ঘৰৰ কাৰণে ইয়াৰ পৰা ওলাই যিমান জলদি পাওঁ আমি পাবলৈ চেষ্টা কৰিম তো ৰাস্তাত কি কি আছে বাকীবোৰ আৰু ৰখি মেলি নিজেও চাম আৰু দেখাই যাম আৰু চাই থাকক তো ভিডিঅ'টো
Bos dua mie ya bos na. Kita mie saya itu kau tiapau kita kalah lagi lagi bos tu barang. Aduh bos saya halu, saya halu itu bos saya tu kau nak nama. Nama siapa tu muka? Mana bos nama tadi? Apa tu ha? Apa? Kalau nice to meet you. Bye bye. Tu tiapau saya lah kita kita barang kalah lagi lagi bos tiapau. Ada tak pelat lagi sih? তো আমি ভালুকপুঙত খালো বলো তাৰ পিছত খাইব এতিয়া উলাই দিলো এতিয়া আমি একদম সিধা ৰাস্তাত একদম গৈ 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 আমি ৰখিমগে লখিমপুৰত তো এটো আমাৰ টার্গেট আছে লখিমপুৰ ৰখা আৰু তাতে খামগে বাকি দুপৰীয়া হাস্তু হক চাই জেটা বজাতে পাওঁগে তো এতিয়া বতৰটো ডাউৰিয়া কৰিছে তাতে তাতে চাও যদি বতৰ সতৰ ভাল হয় তেনে হলে তো ঠিকই আছে নহলে ৰেইনকোট চেইনকোট পিন লব লাগিব তো গৈ থাকো লেটস গো এই জায়গাটোৰ পৰা যদি আমি সিধা সিধি যাওঁ সিধা গলে আমি পামগে তেজপুৰ আৰু যদি আমি লেফট সাইডে যাওঁ তো লেফট সাইডে আমি গৈ একদম লখিমপুৰ হয় এইটো সাইডে যাব পাৰি মানে একদম ধেমাজি চেমাজি এই ৰাস্তাটো যাব পাৰি ইয়াতে দোকান এটা পাই গলো বৰিয়াকে একদম দৰ্শনৰ মই দা বেঞ্জয় কৰিছো ন ভাল লাগিল লগ পাবলৈ অকে ঠিক আছে গৈ থাকো গপু পোৱা কাৰণে গপু পোৱাৰ পৰা আমি এইখিনিতে ৰখি পেলাই অলপ ঠাণ্ডা ঠাণ্ডা খাই ল'লোঁ কিবাকিবি কেইটাৰ আগত গৈ পেলাই আমি লখিমপুৰত খানাটো খাম বুলি ভাবিছোঁ তাকে চাওঁ কি হয় এতিয়া বাকীখিনি দেখা যাওক বাকীখিনিও কান্দি আছিলে নেকি কুঁহিয়াৰ ৰস খালোঁ তো কুঁহিয়াৰ ৰস খাই মেলি এতিয়া ৰাওনা হৈ গ'লোঁ তাৰপিছত লখিমপুৰতে গৈ ৰখিমগৈ নেকি এতিয়া চাই লওঁ কি হয় চ' এইডোখৰত অকণমান কনফিউজন এটা লাগি আছিলে দুটা ৰাস্তা আছে চ' সেইটো কাৰণে ৰখি অলপ মেপটো চাই ল'লোঁ মেপেও দেখাই দিয়ে নহয় চালিয়া চালিয়া ৰাস্তা ওলাই যায়গৈ মানুহ ক'ৰবাৰ পৰা ক'ৰবাত ত' আই থিংক লেফ্ট চাইডে ইয়াত মেপত দেখুৱা মতে লেফ্ট চাইডে ইটানগৰ যাব পাৰি অৰুণাচল ইটানগৰ যাব পাৰি লেফ্টত আৰু আমি চিধা চিধি যাব লাগিব লেফ্টত ইটানগৰ যা সেইটো ৰাস্তাত আমি যাব লাগিব এইফালে লখিমপুৰ টাউন সোমাই গ'লোঁ ত' সোমাই পেলাই এতিয়া খাবলৈ কাৰণে বিচাৰি আছোঁ ক'ত কি আছে ভাল কিবা ৰেষ্টুৰেণ্ট টাইপ ত' ইয়াত এখন দেখিছোঁ চেভেণ্ট হেভেন চাওঁ কেনেকুৱা কি আছে কি নাই তেতিয়া গম পাম ভাল হ'লে হয় আৰু সেইটোৱে লাগে মুঠতে মই এখন ইয়াত কিবা চেভেণ্ট হেভেন বুলি কিবা এখন আছে ত' ইয়াতে খাইছোঁ চেভেণ্ট হেভেন বঢ়িয়া নট বেড তো ফাইনেলি লখিমপুৰ আহি পেলাই একদম ভোক লাগি আহি আছিলে ৰাস্তাত তো ইয়াত আহি পেলাই একদম বিন্দাছকৈ কিবা এটা খাব লৈছোঁ আৰু হাৱাইয়ান পিজ্জা তো চ' আমি দুপৰীয়া একো খোৱা নহ'লে দুপৰীয়া আমাৰ লাঞ্চো কৰা নহ'লে তো এতিয়া আমি লখিমপুৰত আহি পেলাই আমি খাই লৈছোঁ এইপিনে কিবা কিবি আমি অৰ্ডাৰ দিলোঁ গোটেইকেইটাই তো ইয়াতে আমি খাই বৈ লৈছোঁ তাৰপিছত আমি ইয়াৰ পৰা ওলাম আৰু জে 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 আই এম টি এ জে ভি এল অ' জি এছ স্পেচ এটা দিয়ক কমেণ্ট এটা কৰি দিব অঁ অঁ আমি চেভেণ্ট হেভেনত খালোঁ তাৰপিছত কেইজনমান দাদা কেইজনমান পালোঁ মানুহ দুজনমান আহিলে তো ইউটিউব চেনেলটোৰ কথা সুধিলে তো ক'লোঁ কেমেৰা হা হা অ' ইউটিউব নে ডাল্টা হা হা নাই হাম ঘুমনে যাতা হ্যাঁ না উচি কা ভিডিও বানাতে কেসটা কি হল মানে দর্শন নো এন্ট্রি ফেলে সোমাই দিলে ঘপক তো আমার কনফিউশন লাগে গেল মানে রাস্তা ঢেয়ে আছে তো মেপটা যদি দেখালে আমি সেই রাস্তা সোমাই দিল তো পুলিশজনে রখালে ভালকে পারিছে বাৰু ইমান ভাল মানে হেল্পফুল হয় পুলিশজন দেই
কিন্তু সন্তোষ পলাই দিলে মানে তো পুলিশ গিরা হেতে হাহিছে কইছে কিও মানে পলাব লাগে আমি এটা গয়েছো একদম লক্ষীমপুরত খাই বই পলে আমি ক্লিয়ার সব এটা আমি গয়েছো টুয়ার্ডস ধেমাজি তো ধেমাজিত গই পলে রখিম গে আর 2-5 মিনিট কারে রখিম তার পিছত আকো তারপর আমি জাম একদম ডাইরেক্ট ঘর মেপত আপনা দেখা দিলে শর্টকাট তো মানে শর্টকাট তো নহমাল মানে হ্যাঁ পিছাল দিও দিগা হ্যাঁ সেইটো কারণে মেন রাস্তা দিয়াটাই ঠিক আছে বাকি দেখো আপনার রাস্তা কিন্তু মজা আক লক্ষিমপুর পা আপনার একদম ইয়ালে এইখিনি খালি অল্প অল্প বেয়া আছে চাগে তাকে পালেহি নিজৰ জেগা পোৱাৰ নিয়া লাগে হ্যাঁ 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 আপোনালোকে ইয়াত ভাল ভাল জেগা দেখো মানে অঁ তাকে এই আহিব আমাৰ এইডোখৰ মোক একদম আহিলে আপোনালোকৰ এইখিনিতে ৰখি মাৰি দিয়ক এইডোখৰত পল্লৱী লিখা আছে নে অঁ এইখনৰ অপজিটত দিয়ক আহিলে মানে হয় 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 আহিলে ৰখিম দিয়ক দিয়ক দাদা আহিছে নহ'লে অঁ থাকিব অ'কে ভাল লাগিল ৰাস্তা অঁ ঠিক আছে দাদা আহিছোঁ হা বাই বাই অ'কে থেংক ইউ এইবিলাক ভাল লাগে আৰু এনেকৈ ৰাস্তাটো দেখো ধেমাজি টাউন ধেমাজি টাউনত বাই বাই ক'লোঁ আৰু আমি সোমাই দিলোঁ বগীবিলৰ চাইডে তো এইখিনি গ'লে আমি পাই যাম লাগিলে কোনো মানুহক সুধি যাব লাগে কিন্তু এই গুগল মেপটো যে বিশ্বাস কৰিবলৈ মানে কেতিয়াও আহিব নালাগে দেই আৰু কি হ'ল মানে গুগল মেপটোৱে আমাক মানে ৰাস্তা দেখাই আছিলে কিন্তু কি হ'ল শ্বৰ্টকাট ৰাস্তা দেখাই দিলে তো এই ভিতৰেদি ধেমাজিৰ ভিতৰেদি এটা ৰাস্তা আছে তো সেইটো একদম শ্বৰ্টকাট হয় মানে বগীবিললৈকে সেইটো একদম গাঁৱৰ ভিতৰেদি সৰু ৰাস্তা আৰু নিজান ৰাস্তা মানে তো সেইফালেদি মানে আমাক ৰাস্তা দেখাই পেলাই লৈ আনিলে মই মানে আৰু এটা ৰাস্তা আছিলে সেইটো ৰাস্তা আমাক ছাজেষ্ট নকৰিলে এইটো ৰাস্তা বুলি ছাজেষ্ট কৰি পেলাই মানে এইফালে আমি সোমাই দিলোঁ তো সোধা নহ'লে কাকো তো গুগল মেপে যদি দেখা যায় ভাবিছিলোঁ এইটোৱে মেইন ৰাস্তা বুলিকে সোমাই দিলোঁ চ' প্ৰব্লেমটো সেইটোৱে হৈ গ'ল আৰু ৰাতি ইমান নিজান ৰাস্তাত মানে ভয়ো লাগে তাতে অচিনাকি জেগা তো সেই তেনেকৈ আমি আহি মেলি ওলাই গ'লোঁ বগীবিলৰ ওচৰত তো একবাৰ বগীবিল লৈ যোৱাৰ পিছত বাৰু মনটো ভাল লাগিছে এতিয়া একো নাই চ' ফাইনেলি উই আৰ এট বগীবিল আৰু এতিয়া ঘৰলৈ আছে প্ৰায় আধা ঘণ্টা বাট আৰু আমি প্ৰায় 1.5 ঘণ্টা সময় আমি বচাই দিলোঁ সেই শ্বৰ্টকাটেদি সোমাইছোঁ চ' ফাইনেলি আহি মৰাণ পাই গ'লোঁ আমি আৰু উৎপলৰ সন্তোষ আগতীয়াকৈ গুচি গ'ল মানে সিহঁতি অলপ আগতকৈ ক'ৰবাত ৰখিছেগৈ চাগে এতিয়া বাট দৰ্শনৰ মই এতিয়া লগত আহি আছোঁ চ' গৈ দৰ্শনটো ঘৰৰ আগত লগ হ'ম তাৰপিছত একদম নিজৰ ঘৰে ঘৰে যাম আৰু চব আচ্ছা আচ্ছা একো নাই হ'ব তো ফাইনেলি পাই গ'লোহি ন দৰ্শন তো ভাল লাগিলে গৈ থাকোঁ অ'কে একদম ভাল লাগিলে ট্ৰিপটো তো ঘৰে ঘৰে যাওঁগৈ আৰু ন বলকে এইটো আমাৰ ট্ৰেফিক পইণ্ট তো ইয়াতে 2 মিনিট ৰখি লওঁ ঠিক আছে ভাল লাগিলে তেনেহ'লে ন বহুত দূৰ ৰাস্তা কমপ্লিট কৰিলোঁ আৰু কিবা যদি কাজিয়া ফুৰিব লাগিলে বেয়া নাপাবি ধেমালি যদি বহুত হ'ল বাৰু অঁ ঠিক আছে বাই বাই যাবি অ'কে বাই বাই তো সন্তোষ সোমাই দিলে তাৰ ঘৰৰ ফালে আৰু ময়ো মোৰ ঘৰৰ ফালে যাওঁ অন দেট নোট ভিডিঅ' কৰিছোঁ ইয়াতে ক্লোজ আৰু লগতে আমাৰ টাৱাং ট্ৰিপ ইয়াতে হৈছে শেষ আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টত জনাব নাপাহৰিব ভিডিঅ'টো যদি ভাল লাগিলে দেন প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি টাৱাং ট্ৰিপৰ ভিডিঅ'খিনি চাব বিচাৰে তেনেহ'লে মই প্লে'লিষ্টত যাব পাৰে প্লে'লিষ্টত গোটেই ভিডিঅ'খিনি আছে তাত আপোনালোকে এফালৰ পৰা গোটেই ফাৰ্ষ্টৰ পৰা লাষ্ট এপিছডলৈকে গোটেই ভিডিঅ'খিনি পাব অন দেট নোট ভিডিঅ' কৰিছোঁ ইয়াতে ক্লোজ টেক কেয়াৰ লাভ ইউ অল কীপ লাভিং কীপ ছাপৰ্টিং এণ্ড ষ্টে টিউন টু মাই চেনেল টিল দেন বাই Oh, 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 o